Welcome to Ranjita's videos. More class 3 Satra Satri. Aji tumalakar lesson habo. Lesson 13. Do it yourself. Tumalakar jua classat do it yourself question answer modisilu. Akha rakhisu tumalake video saisila bulli. Aji tumalakok lessoner thoka activity modibole ulaisu. তোমালোকে চেনেলত নতুনকৈ আহিছা যদি চেনেল সাবস্ক্ৰাইব কৰি থৈ দিবা নতুন ভিডিঅ নোটিফিকেশন পাই থাকিবা সাবস্ক্ৰাইব কৰা সবকে ধন্যবাদ আজি ভিডিঅ আৰম্ভ কৰো সোৱা এক্টিভিটি 1 সোৱা নাম্বাৰ 1 মেক 5 সেন্টেন্স ফ্ৰম দা ফলোইং টেবল আমাক ইয়াত কি কৰিব দিছে তলত দিয়া টেবলৰ পৰা আমি 5টা বাক্য বনাই লিখিব লাগে ইয়াত দিয়া আছে আমি বাক্য বনাব লাগিব তোমালোকে ধুনিয়াকে শুনিবা নিজৰ কিতাপ বই লৈ বহিবা আৰু তোমালোকেও নিজে কৰিবলৈ চেষ্টা কৰিবা বাক্য নাম্বাৰ 1 there is a ball under the table number 2 there is an orange on the plate. Number 3, there is a dog in front of the house. There are 5 students in the room. Number 5, there are 2 pens in the pen stand. তোমালোকে ধুনিয়াকে শুনিছা এৰ পৰা চাই তোমালোকে নিজৰ বহিত লিখি লবা এক্টিভিটি 2 সোৱা fill in the blanks with may not or can not আমি ইয়াত খালি ঠাই আছে হয়নে ইয়াত আমি may নহলে may not can নহলে can not ইয়াত আমি বহাব লাগিব তোমালোকক মই কৈ দি আছো ধুনিয়াকে শুনিবা আৰু নিজৰ বহিত লিখি থৈ দিবা I can speak Hindi. Number 2. She cannot go to school today because she is ill. Number 3 likhiba can. 4 likhiba can. Can you cook? 5 likhiba may. May I sit down? 6 likhiba can. Can I take your book? Akha rakhisu tumalake buji paisa boli 2 soa Make 5 sentences from the following table. এটো টেবলৰ পৰা আমাক কেইটা বাক্য বনাব দিছে 5টা আগতে আমি বনাইছিলো হয়নে ইয়াতো মই তোমালোকক উত্তৰ কৈ দি আছো ধুনিয়াকে শুনিবা আৰু নিজৰ বহিত লিখি লবা I can dance I can drive a car May I open the window can she play on the violin Mr. Das cannot drive a car তোমালোকক 5টা বাক্য মই কৈ দিলো তোমালোকে ধুনিয়াকৈ লিখি লবা চেনেলত নতুনকৈ আহিছা যদি চেনেল সাবস্ক্ৰাইব কৰি থৈ দিবা নতুন ভিডিও তোমালোকে নোটিফিকেশন পাবা আশা ৰাখিছো তোমালোকে আজি ডু ইট yourself লেসনৰ এক্টিভিটি 1 2 তোমালোকে বুজি পাইছা বুলি আৰু চেনেল সাবস্ক্ৰাইব কৰা সবকে মোৰ ফালৰ পৰা ধন্যবাদ আজি ইয়াতে সমাপ্ত কৰো আকৌ লগ পাম আমি নেক্সট ভিডিওত আজিৰ কাৰণে টাটা বাই বাই